নমস্কাৰ বন্ধুবান্ধীসকল, বিজ্ঞাসী গটফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, বৰ্তমান আমাৰ অসমত কোন জাতৰ ছাগলী আমি পালন কৰিলে আমি ফাৰ্মত বেছিকৈ লাভ কৰিব পাৰিম, সেই বিষয়ে জানিবৰ কাৰণে কেইবাজনো বন্ধুৱে বহুদিন ধৰি সুধি আছিলে আৰু সেইবাবে এই ভিডিঅ'টো বনাইছোঁ। বন্ধুসকল, এতিয়া চাওক, সকলো জাতৰ ছাগলী ভালেই, কোনো জাতৰ ছাগলী বেয়া বুলি মই ক'ব যোৱা নাই। কিন্তু কি হয় চাওক, বৰ্তমান আপুনি যোনখিনি জেগাত আপুনি ফাৰ্মখন খুলিছে সেই জেগাখিনিৰ ওপৰত নিৰ্ভৰ কৰিহে আপুনি ছাগলীৰ জাতটো নিৰ্বাচন কৰিব পাৰিব। আচলতে মই এইটো ক'ব নোৱাৰোঁ যে আপুনি ব্লেক বেংগলেই পোহক বা বিটেলেই পোহক বা বাৰবাৰী পোহক, তেনেকৈ ক'লে আচলতে ভুল হ'ব, কিয়নো সকলো জেগাতে ধৰক সকলো জাতৰ ছাগলীবিলাক বিকি নহয়। অৰ্থাৎ আমি বৰ্তমান য'ত আছোঁ, আমি হোজাই ডিষ্ট্ৰিক্টৰ হয়, তে এই জেগাখিনিত যদি আমি বিটেল জাতৰ যদি অৰিজিনেল বিটেলটো যদি আমি পোহোঁ বা চিৰহি যদি পোহোঁ, তেতিয়া সেইবিলাক জাতৰ ছাগলী কিন্তু আমাৰ ইয়াৰ যিবিলাক মাৰ্কেট সেই মাৰ্কেটত খুব এটা ভালকৈ বিকি নহয়, বিকি হয় একেবাৰে নোহোৱা নহয়। তাৰমানে ধৰি লওক, কোনোবাই যদি খচৰ কাৰণে কোনোবাই পাঠা নিছে বা চেউৰী ছাগলী যদি কোনোবাই কিনিছে, তেতিয়াহ'লে তাৰ পৰা এটা আপুনি উচিত দাম পাব। কিন্তু যদি আপোনাৰ সংখ্যা বাঢ়ি যায়, তেতিয়া আপুনি যদি এখন মাৰ্কেট বিচাৰে, সেই মাৰ্কেটত যদি আপুনি সেই ছাগলীখিনি বেচিবলৈ যায়, তেতিয়া কিন্তু তাৰ গ্ৰাহকেই হওক বা এই ইয়াৰ যিবিলাক বেপাৰী, এই বেপাৰীবিলাকে এই বিটেল বা চিৰহি জাতৰ ছাগলীবিলাক ইমান এটা ল'ব নিবিচাৰে, আৰু বাৰবাৰীটোতো ইয়াত একেবাৰে নচলে। কিন্তু আমাৰ ইয়াত চলে কেৱল আপোনাৰ যিবিলাক নেকি ব্লেক বেংগলৰ যিবিলাক পোৱালি, সেইবিলাক খুব এটা ভাল দাম পোৱা যায় আৰু খুব সোনকালে বিক্ৰী হয় আৰু সকলোৱে মানে বিচাৰে। আৰু এটা আপোনাৰ যিটো ক্ৰছ ব্ৰিড, ধৰি লওক আপোনাৰ যিবিলাক নেকি বিটেলৰ পৰা বা চিৰহিৰ পৰা হোৱা যিবিলাক ক্ৰছ হয়, সেই ক্ৰছ পোৱালিবিলাক লৈ পেলাই যদি আপোনালোকে ফাৰ্ম কৰে, তেতিয়া সেইবিলাক পোৱালি ইয়াত কিন্তু ধুনীয়াকৈ বিক্ৰী হয়। আমাৰ এই ডিষ্ট্ৰিক্টৰ কথা কৈ আছোঁ, কিন্তু আপোনালোকৰ ডিষ্ট্ৰিক্টতো আপোনালোকে তেনেকৈ এবাৰ মাৰ্কেটত গৈ চাবগৈ যে আপোনাৰ মাৰ্কেটখনত কোন জাতৰ ছাগলীবিলাক বেপাৰীয়ে বেছিকৈ বিচাৰে বা বিক্ৰী হয়। এটা কথা চাব আপোনালোকে, এতিয়া যেতিয়া ইউটিউবত দেখিব, তেতিয়া বিটেল হওক বা চিৰহি হওক এইবিলাক ছাগলী দেখিবলৈ ধুনীয়া হয়, কি আৰু এইবিলাক আপোনাৰো পুহিব মন যায় বা বহুতৰে পুহিব মন যায়, তেনেকৈ কিন্তু ইমান এটা আপুনি বিক্ৰী কৰিব নোৱাৰে। ধৰক আপুনি যেতিয়া দুজনী বা চাৰিজনী ছাগলী পুহিব, তেতিয়া তাৰ পোৱালিখিনি আপুনি তেনেকৈ ধৰক বিক্ৰী কৰিব পাৰিব। কিন্তু যদি আপুনি তাৰ কিছুমান এডভাৰ্টাইজমেণ্ট কৰে, ধৰক মানুহে জানিব লাগিব, আঁতৰৰে হওক বা ওচৰৰে হওক মানুহখিনিয়ে জানিব লাগিব যে আপোনাৰ তাত সেই জাতৰ ছাগলীটো পোৱা যায়, তেতিয়াহে আপোনাক বিচাৰিব। কিন্তু যদি আপুনি তেনেকুৱা এটা সুবিধা নাই, তেতিয়াহ'লেতো আপুনি হয় কোনোবা বজাৰত বেচিব লাগিব বা কোনো বেপাৰীক আপুনি মাতিব লাগিব, তে সেই বেপাৰীয়ে কোন জাতৰ ছাগলীবিলাক বেছিকৈ বিচাৰে সেইটোৰ ওপৰত আপুনি চাব। কিয়নো ধৰক এটা ডিষ্ট্ৰিক্ট পাৰ হৈ পেলাই বেলেগ এটা ডিষ্ট্ৰিক্টৰ পৰা দুজনী এজনী ছাগলী আনিবলৈ কোনো বেপাৰী নাযায়, গতিকে আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টতে আপুনি ছাগলীখিনি বিক্ৰী কৰিব লাগিব। কিন্তু মোৰ মতে ক'বলৈ গ'লে আপোনালোকে ধৰক ডাঙৰ জাতৰ ছাগলীবিলাক দুই এটাকৈ পোহক, মানে দুজনী বা এজনী আপোনালোকে পোহক, মনৰ চখ আছে সকলোৰে ডাঙৰ জাতৰ ছাগলী পুহিবলৈ, ফাৰ্মখনৰ শুৱনি এটা হ'বলৈ। কিন্তু মোৰ মতে ক'বলৈ গ'লে আপোনালোকে বিজনেছত লাভ কৰিবলৈ হ'লে আপোনালোকে ক্ৰছ ব্ৰিড লৈ পেলাই কাম কৰক, যিকোনো হওক, সেইটো বিটেলেই বা হ'ব লাগিব বা চিৰহিয়ে হ'ব লাগিব বা বাৰবাৰীয়ে যে হ'ব লাগিব তেনেকুৱা কোনো কথা নাই। তাৰ যিটো ক্ৰছ, ধৰি লওক আমাৰ বিটেল আৰু ব্লেক বেংগলৰ মাজত ক্ৰছ কৰি পেলাই যিবিলাক পোৱালি হয়, সেই পোৱালিবিলাক লৈ পেলাই আপোনালোকে ফাৰ্মখন কৰক। মানে ধৰক আপোনাৰ বিটেলৰ হওক বা চিৰহি হওক, ক্ৰছ পাঠা আৰু মাইকী লৈ যদি আপোনালোকে ফাৰ্মখন কৰে, তেতিয়াহ'লে তাৰ পৰা সেই ক্ৰছ, মানে ক্ৰছ পাঠা আৰু ক্ৰছ মাইকীৰ পৰা যিখিনি পোৱালি হ'ব, সেইখিনি পোৱালি কিন্তু আমাৰ অসমত সকলো জেগাতেই খুব সহজে বিক্ৰী কৰিব পাৰি, কিয়নো সেইখিনি কোনো অসুবিধা নহয়, সেইখিনি সকলো জেগাতে আপোনালোকে বিক্ৰী কৰিব পাৰিব আৰু সেইখিনি ল'বও বিচাৰে, কোনেও সেইখিনি না নকয়। গতিকে তেনেকুৱা ধৰণৰ ছাগলীবিলাক লৈ পেলাই পুহিলে ভাল হ'ব। এতিয়া মোক বহু জেগাৰ পৰা ফোন কৰে, বহু জেগাৰ পৰা মেছেজ কৰে যে কোন জাতৰ ছাগলী আমি আৰম্ভ, মানে কোন জাতৰ ছাগলী লৈ আমি ফাৰ্মখন আৰম্ভ কৰিম। গতিকে বন্ধুসকল, মই এই ভিডিঅ'টোৰ মাধ্যমে এটাই মেছেজ দিব বিচাৰিছোঁ যে মই এইটো ক'ব নোৱাৰোঁ বা আপুনি কাৰোবাক সুধি পেলাইও কোনো লাভ নাই। আপুনি নিজৰ মাৰ্কেটখন চাওক, আপোনাৰ মাৰ্কেটত যিটো বস্তু চলে সেই ছাগলীৰ জাতটো লৈ পেলাই আপোনালোকে পোহক, তেতিয়া আপোনালোকৰ লাভ হ'ব। হয়তো আপোনাৰ জেগাত বিটেল যাব পাৰে, গতিকে ভালকৈ যদি আপোনাৰ তাত বিটেলটো চেল হয়, তেতিয়াহ'লে আপুনি বিটেল লৈ কৰক। যদি আপোনাৰ তাত ব্লেক বেংগলে চলে, ব্লেক বেংগললৈ কৰক। যদি বাৰবাৰী চলে, তে বাৰবাৰী লৈ কৰক। তেতিয়া আপোনাৰ ফাৰ্মখনত লাভ হ'ব। লাভ কেনেকৈ, আপুনি যদি খুব সহজে, যেতিয়া আপুনি ইচ্ছা কৰে তেতিয়াই যদি আপুনি ছাগলী বিক্ৰী কৰিব পাৰে, তেতিয়াহ'লে আপোনাৰ মানে সহজতে বিক্ৰী হ'ব আৰু তাৰ পৰা এটা আপুনি ভাল ইনকম ল'ব পাৰিব। কিয়নো আপুনি যিটো বস্তু যাচি দিব তাৰ উচিত মূল্য কেতিয়াও বেপাৰীয়ে নিদিয়ে। গতিকে আজিৰ ভিডিঅ'টো মই এইখিনিকে জনাইছোঁ বন্ধুসকল। পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় আই অসম, নমস্কাৰ।